নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি শিকিছিলো আমি সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে আমি কেনে ধৰণে মে আৰু মাইট ব্যৱহাৰ কৰো ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলো যে উডু আমি সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে ব্যৱহাৰ কৰো আমি কেনে ধৰণে উড ব্যৱহাৰ কৰো তাৰ বিষয়ে মই উল্লেখ কৰিছিলো উডৰ সেই ভিডিঅ'টোত যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই ওপৰৰ আই বুটামত লিংক পাব আপোনালোকে সেই ভিডিঅ'টো চাইও শিকি ল'ব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম কুড আমি কেনে ধৰণে সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো আমি যেনে ধৰণে মে মাইট উড সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে ব্যৱহাৰ কৰিছিলো ঠিক তেনে ধৰণে আমি কুডো সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে ব্যৱহাৰ কৰিব পাৰো যদি আপোনালোকে কুডৰ সম্ভাৱনাযুক্ত বাক্যৰ বিষয়ে সকলোখিনি জানিব বিচাৰে তেতিয়াহলে এই ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আপোনালোকে এই ভিডিঅ'টোৰ পৰা জানিব পাৰিব আমি কুড কেনে ধৰণে সম্ভাৱনাযুক্ত বাক্যৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিলো এই ভিডিঅ'টোৰ ডেসক্ৰিপচন বক্সৰ যেটো প্ৰথম লিংক পাব সেই লিংকটোত ক্লিক কৰি আপোনালোকে এনে এটা ভিডিঅ' চাব পাৰিব এনে এটা কাহিনীৰ বিষয়ে জানিব পাৰিব যিটো কাহিনীলৈ অজয় দেৱগনে ভোজ দা প্ৰাইড এণ্ড অনাৰ বুলি যিখন সিনেমা বনাইছে এই সিনেমাখনৰ কাহিনীটো এই কাহিনীটো 300 গৰাকী মহিলাৰ সহায় লৈ ইণ্ডিয়ান এয়াৰ ফোৰ্সে পাকিস্তানৰ বিৰুদ্ধে কেনে ধৰণে আক্ৰমণ কৰিছিল বাংলাদেশক কেনে ধৰণে পাকিস্তানৰ পৰা স্বাধীন কৰিছিল 300 গৰাকী মহিলাৰ যি বলিদান আছিল সেই বলিদানৰ বিষয়ে জানিব পাৰিব যিটো জনাৰ পিছত আপোনাৰো হয়তো ভাল লাগিব আপুনি হয়তো ভাৰতীয় হিচাপে গৰ্ব কৰিব যদি আপোনালোকে ইচ্ছা কৰে ডেসক্ৰিপচন বক্সৰ সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰিব সো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমে চাও আমি সম্ভাৱনাৰ ক্ষেত্ৰত কুড আমি কেনে ধৰণে ব্যৱহাৰ কৰো আমি যিবোৰ বাক্যত মে আৰু মাইট ইউজ কৰি সম্ভাৱনাযুক্ত বাক্যখিনি কওঁ সেই বাক্যখিনি আমি কুড ব্যৱহাৰ কৰিও কব পাৰো আপোনালোকে হয়তো শুনি আচৰিত হৈছে যি সকলে জানে তেখেতসকলে কোনো আচৰিত হোৱা নাই হয়তো যি সকলে নাজানে তেখেতসকলে হয়তো শুনি আচৰিত হৈছে যিবোৰ বাক্যত আমি মে আৰু মাইট ইউজ কৰো সেই বাক্যবোৰত আমি কুড ইউজ কৰিম কেনেকৈ সম্ভৱ এইটো সম্ভৱ বহুতেই কুড ব্যৱহাৰ কৰি সম্ভাৱনাযুক্ত বাক্যখিনি কৈ থাকে হয়তো আপোনালোকেও শুনিছে যদি আপোনালোকে সেই কথাটো ধ্যান দিছে আপোনালোকে হয়তো নিশ্চয় জানিব পাৰিছে আমি কুড ব্যৱহাৰ কৰো সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে যিবোৰ বাক্যত আমি মে আৰু মাইট ইউজ কৰো সো তাৰ এক্সাম্পল হিচাপে আমি কওঁ যে কিছুমান বাক্য ইট মে ৰেইন টুডে ইট মে ৰেইন টুডে এই বাক্যটো আমি যদি কুড ইউজ কৰি কওঁ আমি কেনে ধৰণে কম আমি ক'ব পাৰো যে ইট কুড ৰেইন টুডে It could rain today. আজি বৰষুণ দিব পাৰে আমি তেনে ক্ষেত্ৰত কলো it could rain today. So, এটা সক এই কুডটোৱে আমাৰ past tense বুজোৱা নাই এই কুডটোৱে বুজাইছে আজি বৰষুণ দিয়াৰ সম্ভাৱনাৰ কথাহে ব্যক্ত কৰিছে এই কুডটোৱে হলে এটা সম্ভাৱনাযুক্ত বাক্যৰ কথাহে উল্লেখ কৰে আৰু যেতিয়া আমি কোনো এটা বাক্যত সম্ভাৱনাযুক্ত বাক্যৰ ক্ষেত্ৰত কুড ব্যৱহাৰ কৰিম সেই বাক্যটো যেটো টাইম উল্লেখ থাকিব সেই টাইমটোৰ মতে আমি বাক্যটোৰ অৰ্থ বুজিব লাগিব আমি বাক্যটো কলো ইট কুড ৰেইন টুডে আমি যদি কওঁ যোৱাকালি বৰষুণ দিয়াৰ সম্ভাৱনা আছিল যোৱাকালি বৰষুণ দিয়াৰ সম্ভাৱনা আছিল তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে কম আমি কম যে ইট কুড ৰেইন yesterday ইট কুড ৰেইন yesterday এটো যোৱাকালি বৰষুণ দিয়াৰ সম্ভাৱনা আছিল আমি যদি মে ইউজ কৰো সেই বাক্যটোত আমি কেনে ধৰণে কৈছিলো ইট মে হেভ ৰেইনড yesterday ইট মে হেভ ৰেইনড yesterday আমি এনে ধৰণে বাক্যটো কৈছিলো আমি যদি কুড ইউজ কৰো কুড ইউজ কৰিলে আমি জাস্ট টাইম ফ্ৰেমটোহে চেঞ্জ কৰিম সো আমি কম যে ইট কুড ৰেইন yesterday যদি আমি কওঁ অহাকালিলৈ বৰষুণ দিব পাৰে বৰষুণ দিয়াৰ সম্ভাৱনা আছে তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব পাৰো যে ইট কুড ৰেইন টুমৰো ইট কুড ৰেইন টুমৰো এনে ধৰণে বহুতো ব্যক্তিয়ে এই বাক্যবোৰ ব্যৱহাৰ কৰি আছে আপোনালোকো এই বাক্যবোৰত কুড ব্যৱহাৰ কৰি আপোনালোকে ক'ব পাৰে আপোনালোকে আপোনালোকৰ ডেইলি লাইফত ইউজ কৰিব পাৰে সো এনে ধৰণে আমি সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে কুড ব্যৱহাৰ কৰো আৰু এটা এক্সাম্পল চাই লওঁ আমি এক্সাম্পলটো ক'ব পাৰো যে she could come today তাই আজি আহিব পাৰে তাই যোৱাকালি অহাৰ সম্ভাৱনা আছিল আমি বাক্যটো কম she could come yesterday বা আমি যদি কওঁ অহাকালিলৈ তাই আহিব তেনে ক্ষেত্ৰত আমি বাক্যটো কম she could come tomorrow আমি মেৰ হলনি কুড ইউজ কৰি বাক্য কেটা কলো বা আমি মাইটৰ হলনি কুড ইউজ কৰি বাক্য কেটা কলো এনে ধৰণে আপোনালোকে কুড ব্যৱহাৰ কৰি যিকোনো সম্ভাৱনাযুক্ত বাক্য ক'ব পাৰে এতিয়া চাও আমি কুড হেভও আমি সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে ব্যৱহাৰ কৰো অৰ্থটো আপোনালোকে বুজিবলৈ যত্ন কৰিব আমি কেনে ধৰণে সম্ভাৱনাযুক্ত বাক্যৰ ক্ষেত্ৰত কুড হেভ ব্যৱহাৰ কৰো যেনে আমি যদি কওঁ তাৰ এখন গাড়ী থাকিব পাৰে তাৰ এটা ঘৰ থাকিব পাৰে আপুনি নিশ্চিত নে এই বাক্যটোত আপুনি নিশ্চিত হোৱা বুজাইছে না আপুনি কৈছে যে তাৰ এখন গাড়ী থাকিব পাৰে আপুনি থাকিব পাৰে বুলি কৈছে আপুনি নিশ্চিত নহয় আপুনি যেতিয়া নিশ্চিত নহয় তেনে ক্ষেত্ৰত আপুনি কুড হেভ ইউজ কৰি বাক্যটো কয় সো তেনে ক্ষেত্ৰত আমি এই বাক্যটো সম্ভাৱনাযুক্ত বাক্যৰ কাৰণে আমি কুড হেভ ব্যৱহাৰ কৰিব লাগিব সো আমি এক্সাম্পলটো কৈছিলো যে তাৰ এখন গাড়ী থাকিব পাৰে তেনে ক্ষেত্ৰত আমি বাক্যটো কম হি কুড হেভ এ car
হি কুড হেভ এ কাৰ আমি এনেধৰণে বাক্যটো ক'ম তাৰ এখন গাড়ী থাকিব পাৰে হি কুড হেভ এ কাৰ আমি যদি কওঁ তাইৰ এটা বয়ফ্ৰেণ্ড থাকিব পাৰে তাইৰ এটা বয়ফ্ৰেণ্ড থাকিব পাৰে সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম আমি ক'ব লাগিব যে she could have a boyfriend she could have a boyfriend আমি এনেধৰণে বাক্যখিনি ক'ব পাৰোঁ নেক্সট এটা আমি এক্সাম্পল ক'ব পাৰোঁ যে তাৰ চহৰত এটা ডাঙৰ ঘৰ থাকিব পাৰে তাৰ চহৰত এটা ডাঙৰ ঘৰ থাকিব পাৰে আমি নিশ্চিত নহয় থাকিব পাৰে আমি সম্ভাৱনা ব্যক্ত কৰিছো তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে he could have a big house in city he could have a big house in city আমি এনেধৰণে could have ব্যৱহাৰ কৰি থকা অৰ্থত সম্ভাৱনাযুক্ত থকাৰ অৰ্থৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰো আশা কৰো আপোনালোকে এইখিনিলৈকে নিশ্চয় বুজি পালে যেতিয়া আমি এই বাক্যবোৰ যিবোৰ could have ইউজ কৰি এই বাক্যবোৰ কৰো এই বাক্যবোৰক যেতিয়া আমি past tenseৰ সম্ভাৱনাযুক্তৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিম আমি এই বাক্যবোৰ যেতিয়া past tenseত ক'বলৈ যাম তাৰ এখন গাড়ী থাকিব পাৰে আমি past tenseত ক'বলৈ বিচাৰিছো বাক্যটো কেনে ধৰণে কম আপোনালোকে নিজেই চিন্তা কৰি চাওক আমি যেতিয়া এই বাক্যটো আমি past tenseত ক'বলগীয়া হয় অসমীয়াৰ এক্সাক্ট মিনিংটো মই উলিয়াব পৰা নাই আপোনালোকে যদি জানে মোৰ ভিডিওটো কমেন্ট বক্সত কমেন্ট কৰিব আমি কৈছো যে তাৰ এখন গাড়ী থাকিব পাৰে আমি যদি এই বাক্যটো past tenseত ক'বলৈ যাওঁ আমি যেতিয়া past tenseত ক'বলৈ যাম তেনে ক্ষেত্ৰত আমি could have had ইউজ কৰিম সো আমি বাক্যটো ক'ম যে he could have had a car he could have had a car আমি যদি বাক্যটো কওঁ তাই এখন কিতাপ থাকিব পাৰে এই বাক্যটো আমি যদি past tenseত কওঁ তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে she could have had a book she could have had a book আমি যদি এই বাক্যটো যেটো বাক্য কৈছিল যে তাৰ এটা চহৰত ডাঙৰ ঘৰ থাকিব পাৰে তাৰ চহৰত এটা ডাঙৰ ঘৰ থাকিব পাৰে এই বাক্যটো যদি আমি past tenseত ক'বলৈ যাম তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ব লাগিব যে he could have had a big house in city he could have had a big house in city এনে ধৰণে আমি could have had ব্যৱহাৰ কৰি আমি সম্ভাৱনাযুক্ত বাক্যখিনি ক'ব পাৰো আশা কৰো আপোনালোকে এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে আমি সম্ভাৱনাযুক্ত বাক্যৰ ক্ষেত্ৰত কেনে ধৰণে could ব্যৱহাৰ কৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব আপোনালোকে ভিডিওবোৰ চাই লাইক নকৰে আৰু শেয়াৰ নকৰে আপোনালোকে যিমান পাৰে হিমান শেয়াৰ কৰক আৰু অন্ততঃ আপোনালোকে মোক কমেন্ট বক্সত জনাবলৈ যত্ন কৰক আপোনালোকে ভিডিওবোৰ চাই কেনে পাইছে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ভিডিও আপলোড দিম আপোনালোকে লগে লগে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ